নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ জুলাই মাহৰ 5 তাৰিখ আৰু আহাৰ মাহৰ 20 তাৰিখ শুক্ৰবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি তিথি অমাৱস্যা, নৈক্ষত্য আদ্ৰা নৈক্ষত্য, যোগ বৃদ্ধি যোগ, কৰণ চতুষ্পাদ কৰণ, জন্মৰাশি মিথুন ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:40 আৰু সূৰ্য অস্ত হ'ব 6:15। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। প্ৰথমে আহিছোঁ আমি মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি সুখ শান্তি বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব ঘৰখনত। টকা পইচাৰ অভাৱো কিছু পৰিমাণে হ্ৰাস পাব। কুগ্ৰহৰ প্ৰভাৱৰ কাৰণে আজি আপোনালোকৰ ঘৰখনত দাম্পত্য জীৱনত কিছু ক্ষতি সাধন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ আজিৰ ব্যৱসায়ৰ প্ৰতি অলপ মনোযোগ দিয়াটো দৰকাৰ, তেতিয়াহে আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকে উন্নত ফল লাভ কৰিবলৈ সক্ষম হ'ব। কৰ্মক্ষেত্ৰতো আজি আপোনালোকৰ নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। তাৰ লগতে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত দিনটো সুশান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। প্ৰেমত আজি আপোনালোকৰ অস্থিৰতা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। ভ্ৰমণৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে বিদ্যাত আজি আপোনালোকৰ অগ্ৰগতি দেখিবলৈ পাব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো ভবা ধৰণে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলেও দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সফলভাৱে পাৰ কৰিব পাৰিব দিনটো। পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন হ'ব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশ সুখ শান্তিৰ মাজেৰে পাৰ কৰা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত সংঘৰ্ষ কৰিবলগীয়া আজি আপোনালোকৰ হ'ব পাৰে। স্বাস্থ্যৰ আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব। সন্তানৰ প্ৰতি অকণমান লক্ষ্য ৰখাটো আজি আপোনালোকৰ কাৰণে দৰকাৰ। ঘৰত যদি নতুনকৈ কিবা মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে বা আগত যদি কিবা কাম আপোনালোকৰ ৰৈ আছিল সেই কাম সুচাৰুৰূপে হৈ উঠা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। মনত দৃঢ়তা আজি আপোনালোকে ৰাখিলে সকলো ক্ষেত্ৰতে আগভাগ লৈ আজি আপোনালোকে চাব পাৰে বা সকলো ক্ষেত্ৰতে চেষ্টা কৰি চাব পাৰে। কিবা নহয় কিবা এটা কামত সফলতা লাভ কৰিব পাৰিব আজি আপোনালোকে। পিতৃ মাতৃ স্বাস্থ্য সুন্দৰ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলেও আনন্দময় হিচাপে আজি আপোনালোকে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও আজি ইমান নিশ্চিত নহ'ব। অৰ্থ জমা হ'লেও আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ক'ৰবাৰ পৰা হাতলৈ ধন অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পিতৃ স্বাস্থ্যৰ প্ৰতি চকু ৰাখিবলৈ চেষ্টা কৰক। কৰ্মস্থানত আজি আপোনালোকে বিচৰা ধৰণে ফল পাবলৈ হ'লে চেষ্টা কৰিব লাগিব। পাৰিবাৰিক অশান্তিও বৃদ্ধি পাব পাৰে আজি আপোনালোকৰ। দাম্পত্য জীৱনত দুই এটা মত বিৰোধ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব। ধৰ্মীয় অনুষ্ঠানৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। প্ৰেমত অস্থিৰতা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ আজি মনটো চঞ্চল যাতে হৈ নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব সুন্দৰভাৱে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলে বিচৰা ধৰণে ফল পাবলৈ হ'লে আজি আপোনালোকৰ
খুব সুন্দৰভাৱে ফল পোৱা দেখিবলৈ পোৱা যাব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো কথা বতৰা কওঁতে বা পাতোতে অলপ সংযম ৰাখি কথা বতৰা পতাটো উচিত। কাৰ্যকৰী পৰিকল্পনাও সিদ্ধি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে অলপ চাই বুজি ল'লেই সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু ঘৰুৱা সময়তো আজি আপোনালোকে সময় দিবলৈ সক্ষম হ'ব। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব যদিও ইমান নিশ্চিত নহ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। বিয়া বাৰু খুব ভাল যোগাযোগৰ সম্ভাৱনা আজি আপোনালোকে দেখিবলৈ পাব। ঘৰুৱা পৰিৱেশত আজি ইমান চিন্তা নাই যদিও সৰু সুৰা অশান্তিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব আজি। ঠিকা কৰা লোকসকলেও সুন্দৰভাৱে অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ দিনটো। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। কাৰোবাৰ লগত আজি আপোনালোকে মিলিত হৈ কিবা অঘটন যাতে নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখি নিজকে অলপ সংযম কৰি ৰাখিবলৈ চেষ্টা কৰাটো উচিত। ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোকে জড়িত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব। নতুনকৈ ঘৰত শুভ কাম আৰম্ভ কৰাৰ ক্ষেত্ৰত আনৰ সহায় আজি আপোনালোকে নোলোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। যদি আনৰ সহায় লয় তেনেহ'লে খেলিমেলি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধুসকলক অচিনাকি ব্যক্তিয়ে ক্ষতি কৰাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে। দুৰ্ভ্ৰমণ আজি আপোনালোকে নকৰাই ভাল। যদি কৰিবলগীয়া হয় তেনেহ'লে বিশেষ ধৰণৰ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ। বন্ধুৰ দ্বাৰা প্ৰতাৰিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে বিচৰা ধৰণে আজি ফল নাপাব পাৰে। আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু নতুনকৈ কৰ্মত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰিলেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে বা কোনোবাই আজি আপোনাৰ সন্তানক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে সন্তানৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ অযথা অৰ্থনৈতিক ক্ষতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে বা অযথা অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব যদিও কিছু ক্ষেত্ৰত আজি আপোনালোকে তৰ্ক বিতৰ্কৰ মাজতো লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ যান বাহন মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। কৰ্মসূত্ৰে আজি আপোনালোকৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ সংযম ৰখাটো দৰকাৰ। চাকৰিয়ালসকলৰ কাৰণে আজি অস্থিৰতা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব পাৰে বা কিছু আজি আপোনালোকৰ শত্ৰুৰ পৰাক্ৰম আগতকৈ হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব পাৰে। মনত দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম আজি আপোনালোকে কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ নকৰাটোৱেই দৰকাৰ হ'ব পাৰে বুলি ক'ব পাৰি বা নতুনকৈ জুনিয়ৰ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আজি আপোনালোকে আৰম্ভ নকৰাটোৱেই ভাল বুলি ক'ব পৰা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজি পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব।
শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। অচিনাকি ব্যক্তিৰ দ্বাৰা আজি আপুনি ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়, সেইকাৰণে অচিনাকি ব্যক্তিৰ পৰা আপোনালোকে অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰিৰ বাবে চেষ্টা কৰাসকলে ভাল খবৰ এটা আজি পাব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকে অপদস্থ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ কিছু দায়িত্ব আহি পৰিব পাৰে। মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব, তথাপিও অলপ মনোযোগ দিয়াটো দৰকাৰ। দাম্পত্য জীৱনত দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। সন্তানক লৈ আজি আপোনালোকৰ কিছু চিন্তা হৈ পৰিব পাৰে, তথাপিও ইমান ভাবিবলগীয়া কথা নাই বুলি আজি আপোনালোকে ধাৰণা কৰি ল'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। প্ৰেমত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা উচ্চ শিক্ষাৰ কাৰণে আজি আপোনালোকৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি নিজেই কৰ্মক্ষেত্ৰত নিয়োজিত হ'বলৈ বিচাৰিলে বা চেষ্টা কৰিলে আজি আপোনালোকে সফলতা লাভ কৰিব পাৰিব বা আজি আপোনালোকে ঘৰতে যদি সেই কাম কৰিব বিচাৰে বা যিকোনো কাম আজি আপোনালোকে যদি ঘৰতে আৰম্ভ কৰে সফলতা লাভ কৰিব পাৰিব ভৱিষ্যত সময়ত। শৰীৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকে হোৱাৰ ক্ষেত্ৰত চেষ্টা কৰি চাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল সময় বুলি ক'ব পৰা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে আজি আপোনালোকে বিনিয়োগ কৰিব পাৰে, কিন্তু বেলেগক টকা দিয়াৰ ক্ষেত্ৰত অলপ চাই বুজি টকা ধাৰে দিয়াটো উচিত বুলি ক'ব পৰা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত অকণমান চকু ৰখাটো উচিত। অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ ঘৰত হঠাৎ ধন লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা ক'ৰবাৰ পৰা পাবলগীয়া ধন আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আগৰ কিবা কৰি থোৱা শুভ কামৰ ফলো আজি আপোনালোকে লাভ কৰিব। ঘৰত যদি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে ঘৰৰ লোকৰ লগত ভালদৰে আলোচনা কৰাৰ পিছত মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিব, কিন্তু শেহৰ ফাললৈ যাতে আজি আপোনালোকৰ সেই অনুষ্ঠানত আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰখাটো দৰকাৰ। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত লোকচানৰ সন্মুখীন হ'বলগীয়া আজি আপোনালোকৰ হ'ব পাৰে। মূৰত আঘাত পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। আজি আপোনালোকে যিকোনো ক্ষেত্ৰত আগভাগ ল'লে সফলতা লাভ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত কিছু চিন্তাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। কাৰোবাৰ প্ৰলোভনত পৰি আজি আপোনালোকে যাতে বিপথে পৰিচালিত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো দৰকাৰ। সন্তানক লৈ আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে বা সন্তানৰ ভৱিষ্যতক লৈ আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমত শুভ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব, তথাপিও স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আপোনালোকৰ সম্পদ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব দিনটো।
শরীরের প্রতি পারিলে অকমান চকু রাখবলে চেষ্টা করব, কারণ আজি আপনার স্বাস্থ্যর হঠাৎ দুর্বল হয়ে পড়ব পাৰে বা কিবা আঘাতপ্রাপ্ত হওয়ার সম্ভাবনা দেখবলে পাওয়া যাব পাৰে। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে দিনটির মধ্যম হিসাবে পার হব। নতুনক ঘরত যদি মূল্যবান সম্পদ আজি আপনার ক্রয় করব বিচার, তেনহলে দুই এজন বন্ধুবর্গর ভালদরে আলোচনা করার পিছতে ক্রয় করা উচিত বলে কব পরা যায়। চাকুরিয়ালসকলের কারণে দিনটির অনুকূল সময় হব যদিও কিছু ক্ষেত্রে আজি আপনার ঘর ব্যস্ততার মাজত সুমাই পড়বলিয়া হব পাৰে। পাবলগিয়া ধন ঘুরাই সুন্দরভাবে আজি আপনার পাব। সত্যর পরাক্রম হ্রাস পাব পাৰে। মনত আজি আপনার দিনটি আশাবাদী দেখবলে পাওয়া যাব পাৰে বা মনটো আশাবাদী হয়ে পড়ব পাৰে। পিতৃ মাতৃ স্বাস্থ্যের প্রতি পারিলে অকমান চকু রাখবলে চেষ্টা করব। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে দিনটি অনুকূল হিসাবে পার হব। বিয়া বারুর ক্ষেত্রে আজি আপনার আগভাগ নলাই ভাল। যদি আগতে বিয়া বারুর কথা আলোচনা করে থাকে, তেনহলেহে আজি আপনার আগভাগ লওয়াটো উচিত বলে কব পৰা যায়। নতুনক ব্যবসায়িক নতুনক যদি ব্যবসায়িক বাণিজ্য ঘরত আরম্ভ করব বিচার, তেনহলে আজির দিন আপনার অনুকূল হিসাবেই পার হওয়া দেখবলে পাওয়া যাব পাৰে। নতুনক মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলে অলপ সাবধানতা অবলম্বন করব, নহলে ঠক প্রবঞ্চনার কবলত পড়ার সম্ভাবনা দেখবলে পাওয়া যাব পাৰে। ঠিকা করা লোকসকলের কারণেও দিনটি আজি একেবারে বেয়া দেখবলে পাওয়া না যাব। শিল্পী সাংস্কৃতিক জগতের জড়িত লোকসকলের ভ্রমণের সম্ভাবনা দেখবলে পাওয়া যায় আজি দিনটি। ইয়ার পিছনে আছে আমি কন্যা রাশিল। কন্যা রাশির বন্ধু বান্ধবীসকলের আনে লওয়া টাকা আজি আপনার ঘুরাই পাব। হাতলৈ টাকা আহিব, কিন্তু আজি আপনার খরচের মাত্রাও বৃদ্ধি পাব পাৰে। খরচ কেনেকৈ রোধ করব পাৰি তাক নিয়ন্ত্রণ করবলে আজি আপনার চেষ্টা রখাটো দরকার। দাম্পত্যত শুভ হব। বন্ধুবর্গর থাকতে আজি আপনার বন্ধুর সংখ্যা বৃদ্ধি পাব। গাখির ব্যবসায়ী সকলে কিন্তু সাবধানতা আজি অবলম্বন করবলিয়া হব পাৰে। ব্যবসায়িক বাণিজ্যর জড়িত লোকসকলের কারণে আজির দিনটি মধ্যম হিসাবে পার হব। আর্থিক ক্ষেত্রে উন্নত হব যদিও আজি আপনার খরচের মাত্রা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজের জড়িত লোকসকলের নতুন নতুন সমস্যায় দেখা দিব পাৰে কর্মক্ষেত্রত। সন্তানের শুভ হব। ধর্মীয় অনুষ্ঠানের দিনটি আনন্দময় হিসাবে পার করব আর প্রেমতো শুভ দেখবলে পাওয়া যাব পাৰে। খেল ধেমালি করা লোকসকলের কারণে আজি আগ্রহ বৃদ্ধি দেখবলে পাওয়া যাব। ওচর চুবুরিয়ার থাকতে আনন্দময় হিসাবে আজি আপনার দিনটি পার করব পারিব। ভ্রমণের ক্ষেত্রতো ইমান অসুবিধা দেখবলে পাওয়া না যাব। বিদ্যার্থীসকলের কারণে আজির দিনটি অনুকূল প্রভাব বা অগ্রগতি দেখবলে পাওয়া যাব। শিক্ষাগুরুসকলের কারণে দিনটি সুন্দরভাবে অতিবাহিত করব পারিব। নতুনক কাম বিচারি থাকা বা নিবনুয়াসকলে পাব পাৰে কর্মর সন্ধান। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলেও দিনটি মধ্যম হিসাবে পার করা দেখবলে পাওয়া যায়। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলে বা আজি আপনার যদি রাজনৈতিক ক্ষেত্রের জড়িত হব বিচার, তেনহলে সুন্দরভাবে জড়িত হব পাৰিব। শরীর আগতক উন্নত হব পাৰে আজি আপনার। কার্যকরী পরিকল্পনা সুন্দরভাবে সিদ্ধি হব। নতুনক মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলে বিবাদর মাজত সুমাই পড়বলিয়া হব পাৰে। ঘর পরিবেশতো অকমান পারিলে চকু রখাটো উচিত বলে কব পৰা যায়। অচিনাকি ব্যক্তিয়ে আজি আপনার ক্ষতি করার আশঙ্কা দেখবলে পাওয়া যাব, সেই কারণে অল্প দূরত্ব বজায় রাখবলে চেষ্টা করব। বিয়া বারুর ক্ষেত্রে ভাল যোগাযোগের সম্ভাবনা দেখবলে পাওয়া যাব বা কোনোবাই আজি আপনার কোরবাত দেখি পছন্দ করব আর ঘরত বিবাহর প্রস্তাব প্রেরণ করব পাৰে। যুটিয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে আজি অনুকূল প্রভাব দেখবলে পাওয়া যায়, যদিও অল্প চকু রাখিলে আজি আপনার উন্নত ফল বৃদ্ধি হওয়া দেখবলে পাওয়া যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যের কথা কবলে হলে মধ্যম হিসাবে পার হব। ঠিকা করা লোকসকলের কারণেও দিনটি সুন্দরভাবে অতিবাহিত করব দেখবলে পাওয়া যায়। শত্রুর পরাক্রম বৃদ্ধি পাব পাৰে বা গোপন শত্রুয়ে আজি আপনার ক্ষতি করবলে চেষ্টা করব পাৰে। চাকুরিয়ালসকলের স্থান পরিবর্তন ঘটিব পাৰে আর ইয়ার ফলত আজি আপনার মনটি কিছু পরিমাণে গধুর হয়ে পড়ার সম্ভাবনা দেখবলে পাওয়া যাব পাৰে। নতুনক ঘরত যদি মূল্যবান সম্পদ ক্রয় করবলে ইচ্ছুক হয়, তেনহলে আজি আপনার সুন্দরভাবে ক্রয় করব পাৰিব। আনের কথার মতে আজি আপনার চলবলে গেলে নিজেই বিপদের সম্মুখীন হওয়ার সম্ভাবনা দেখবলে পাওয়া যায়। যি করব মন যায় বা যি করব আজি আপনার নিজের মতে বা নিজের সদ্বুদ্ধিয়ে করবলে চেষ্টা করব।
ইয়াৰ পিছত আহিছে আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যত নতুনকৈ আজি আপোনালোকে হাত নিদিয়াটোৱেই মংগল। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত হৈ থকা লোকসকলেও কিন্তু আজি সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। অতিথি আলহীৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত আৰু তাৰ ফলত ঘৰুৱা পৰিৱেশ কিছু অনুকূল হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত সন্মান বৃদ্ধি হ'ব আৰু সাহিত্য চৰ্চা কৰাসকলৰ কাৰণে সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে চকু দিবলগীয়া নহ'ব। নিবনুৱাসকলৰ কাৰণে কিছু সমস্যাৰ সমাধান হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকে চকু দিয়াটো উচিত বুলি ক'ব পৰা যায়। খোৱা বোৱাৰ ক্ষেত্ৰত পাৰে যদি অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে বিবাদৰ মাজত সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা আছে আৰু আজি আপোনালোকৰ সকলো ক্ষেত্ৰতে আগ্ৰহ বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আনন্দিত অনুভৱ কৰিব পৰাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। কোনোবাই আজি আপোনালোকৰ ঘৰত বিবাহৰ প্ৰস্তাৱ প্ৰেৰণ কৰিব পাৰে। নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিবলৈ ইচ্ছা কৰে তেনেহ'লে সাৱধান হোৱাটো দৰকাৰ, কাৰণ আজি আপোনালোকে দ্বিতীয় পক্ষ বা তৃতীয় পক্ষৰ লগত মিলিত হৈ যদি যান বাহন বা যিকোনো মূল্যৱান বস্তু ক্ৰয় কৰিবলৈ যায় তেনেহ'লে অযথা অৰ্থ অপব্যয় হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত বা এককভাৱে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলেও ব্যৱসায়ত মনোযোগ দিয়াটো দৰকাৰ। সন্তানৰ প্ৰতি আজি আপোনালোকৰ অলপ নজৰ ৰখাটো দৰকাৰ বা সন্তানৰ প্ৰতি অলপ আজি আপোনালোকৰ আগ্ৰহ ভাৱটো বেছি দেখুওৱাটো উচিত। প্ৰেমত অনুকূল প্ৰভাৱ দেখিবলৈ পাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কিছু সমস্যাৰ সমাধানৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি নভবাকৈ কিছু তৰ্ক বিতৰ্কৰ মাজত আপোনালোক সোমাই পৰিবলগীয়া হ'ব পাৰে। আনৰ কথাৰ মতে আজি আপোনালোকে উঠা বহা কৰিব বিচাৰিলেও সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। আনৰ পৰা আজি আপোনালোকৰ বেছি উপকাৰ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও নিজৰ মতে কৰিব বিচাৰিলেও আজি আপোনালোকৰ একো অসুবিধা নোহোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত শুভ দেখিবলৈ পোৱা যায়। লগতে আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলৰ শুভ ফল প্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি হ'ব পাৰে বা গোপন শত্ৰুৰ দ্বাৰা ক্ষতি হোৱাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে। পাৰিবাৰিক কণ্ডল হ'ব পাৰে, সেইকাৰণে ঘৰুৱা পৰিৱেশত অকণমান চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰাটো উচিত। কৰ্মস্থান পৰিৱৰ্তন ঘটিব পাৰে বা কৰ্মৰ স্থান সলনি আজি আপোনালোকৰ হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাটো আজি আপোনালোকে বাতিল কৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আৰু অলপ চেষ্টা অব্যাহত ৰখাটো দৰকাৰ। বিদ্যাৰ্থীসকলৰ শুভ ফল প্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ কিছু তেওঁলোকে ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে আপোনালোকক, সেইকাৰণে অলপ সংযম হৈ চলিবলৈ চেষ্টা কৰক। ভ্ৰমণৰ ক্ষেত্ৰত দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি চকু দিব লাগিব। প্ৰেমত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে। সন্তানক লৈ আজি আপোনালোকৰ কিছু সমস্যা সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কৰ্মৰ প্ৰতি আগ্ৰহ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ পৰা প্ৰতাৰিত হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে।
চাকৰিয়াল সকলৰ স্থান পৰিৱৰ্তন ঘটিব পাৰে। যান বাহন বা যিকোনো মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকে একো চেষ্টা নকৰাকৈ হৈ উঠিব পাৰে আৰু সেই হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ঘৰৰ লোকে সহায় সহযোগিতা কৰিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব যদিও লেনদেনৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। মাটি বাৰী বা সা সম্পত্তি পেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত বা যিকোনো ঘৰত যদি শুভ কাম আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব আৰু ঘৰত যদি মাংগলিক অনুষ্ঠান আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আৰম্ভ আজি আপোনালোকে কৰিব পাৰিব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব বা নতুন ভাৱৰ উদয় দেখিবলৈ পোৱা যাব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ আজি জয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আৰু নতুনকৈ মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে ঘৰতে সমাধান কৰি ল'বলৈ চেষ্টা কৰাটো বেছি উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ যান বাহনত দুৰ্ঘটনা পতিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সেইকাৰণে ফুৰা চকাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। বিদ্যাৰ্থীসকলে বিচৰা ধৰণে আজি ফল নাপাব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰত এটা আজি আপোনালোকৰ ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়ত লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে যদিও আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে পুৰণি বন্ধুবৰ্গৰ আজি আপোনালোকৰ সাক্ষাৎকাৰৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব। সন্তানক লৈ আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ধৰ্মীয় অনুষ্ঠানত কিছু নভবা চিন্তাই আগুৰি ধৰিব পাৰে আপোনাক। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোত ভবা ধৰণে ফল নাপাবও পাৰে। লগতে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব আৰু কিছু কিছু ক্ষেত্ৰত আশাৰ পথো দেখিবলৈ পাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা আহি পৰিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। খোৱা বোৱাৰ ক্ষেত্ৰত অলপ অসুবিধা হৈ পৰিব পাৰে বা খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ চকু ৰখাটো দৰকাৰ। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। লগতে ঘৰত আজি আপোনালোকৰ এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো ভাবিব বিচাৰে যদি আজি আপোনালোকৰ বহুত ভাল দেখিবলৈ পোৱা যায় আৰু লগতে প্ৰেম বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। লেনদেনৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে অলপ চকু ৰাখিবলগীয়া হ'ব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ ভবা ধৰণে উন্নত ফল লাভ কৰা দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পাবলগীয়া ধন সুন্দৰভাৱে আজি আপোনালোকে ঘূৰাই পাব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে নতুন ভাৱৰ উদয় দেখিবলৈ পোৱা যায় আৰু লগতে আজি আপোনালোকৰ ভ্ৰমণৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকৰ ক্ষতি হোৱাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে যদিও কিছু লোকে আজি আপোনাক সহায় সহযোগিতাও কৰিব পাৰে। তাৰ ফলত আজি আপোনালোকে যিকোনো ক্ষেত্ৰত আগুৱাই যোৱাত সহায় হ'ব। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক অনাটন আজি কিছু পৰিমাণে দূৰ হোৱা দেখিবলৈ পোৱা যায়। পাবলৈ থকা ধন আজি আপোনালোকৰ হাতলৈ আহিব। বিবাহৰ প্ৰস্তাৱ আহিব পাৰে ঘৰত। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি ভাবি গুণি আগভাগ লোৱাটো উচিত। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। গাৰ বিষ বেদনাই আজি আপোনাক কষ্ট দিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব।
বিদ্যার্থীসকলৰ কাৰণে আজিৰ দিনটো অলপ মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। প্ৰেমত আজি আপোনালোকৰ নতুন প্ৰেমৰ সংবাদ পাব পাৰে বা আজি আপোনালোকৰ প্ৰেমত সংগসুখো লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত যোগদান কৰি আনন্দিত অনুভৱ কৰিব। সন্তানক লৈ আজি আপোনালোকৰ কিছু চিন্তা হ'ব পাৰে বা সন্তানৰ কাৰণে আজি আপোনালোকৰ অযথা অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন কৰ্মৰ প্ৰেৰণাৰ লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ অনাটন দূৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনতো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা কিছু ক্ষেত্ৰত আজি আপোনালোকে আনন্দিতভাৱে দিনটো অতিবাহিত কৰিব পাৰিব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি অলপ সংযম ৰখাটো দৰকাৰ, নহ'লে অলপ আজি আপোনালোকৰ খেলি মেলি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আজি মধ্যম হিচাপে পাৰ কৰিব পাৰিব। বিয়া বাৰু ক্ষেত্ৰত আজি আপোনালোকৰ সন্মুখৰ ফালৰ পৰা বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব যদিও মাতৃ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব। পতি পত্নীৰ স্বাস্থ্যৰ প্ৰতিও অকণমান চকু ৰখাটো দৰকাৰ। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো সফলভাৱে পাৰ কৰিবলৈ সক্ষম হ'ব। পাবলগীয়া ধন আজি আপোনালোকৰ হাতলৈ আহিব যদিও খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ ইচ্ছা কৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। ঠিকা কৰা লোকসকলেও আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰোবাক দেখি আজি আপোনালোকে সেই কামটোৱেই কৰিবলৈ চেষ্টা নকৰাটোৱেই উচিত। নিজেই ভালদৰে ভাবি গুণি দুই এবাৰ ভালকৈ চিন্তা কৰাৰ পিছতহে সেই কামটো কৰিবলৈ চেষ্টা কৰক। ঘৰত যদি কিবা শুভ কাম আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ পুৰুষসকলৰ কাৰণে দিনটোৰ বহুত শুভ দেখিবলৈ পোৱা যায়। যিকোনো শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব বা যিকোনো কামতে আজি আপোনালোকে হাত দিলে সফলতা লাভ কৰিব পাৰিব ভৱিষ্যত ক্ষেত্ৰত। তাৰ লগে লগে কম বন্ধু বান্ধৱীসকল, নিজৰ ভুলৰ বাবে কিন্তু আজি আপোনালোকৰ ক্ষতি হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে কৰ্মৰ প্ৰতি আজি আপোনালোকৰ ধাউতি বেছিকৈ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব। নতুনকৈ ঘৰত যদি মূল্যৱান বস্তু বা যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথাও আলোচনা কৰি চাব বিচাৰিলে চাব পাৰে বা আগতেই যদি ঘৰত বিয়া বাৰুৰ কথা আলোচনা কৰি থৈছিল তেনেহ'লে আজি আপোনালোকে সাজু হোৱাটো উচিত বুলি ক'ব পৰা যায়। ঠিকা কৰা লোকসকলে কিন্তু আজি সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। পাবলগীয়া ধন আজি আপোনালোকৰ হাতলৈ নাহিব পাৰে বা পোৱাৰ ক্ষেত্ৰত বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ আজিৰ পদোন্নতিৰ সম্ভাৱনা আছে যদিও ইমান নিশ্চিত নহ'ব। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো আপোনালোকক পোৱাই হৈছে। সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আনন্দিত অনুভৱ কৰিব পৰাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত দিনৰ অনুমান দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ দ্বাৰা আজি আপোনালোকে ক্ষতি হ'ব পাৰে, লগতে নিজৰ ভুলৰ বাবেও ক্ষতি হোৱাৰ আশংকা বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। কৰ্মত নতুন নতুন আজি আপোনালোকৰ সমস্যা আহিব যদিও ভাতিবেলালৈ সকলো সমস্যাৰ সমাধান কৰিব পাৰিব আপোনালোকে। পিতৃ মাতৃ স্বাস্থ্যৰ সুন্দৰ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম বুলি ক'ব পাৰি। আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যত হাত দিব বিচাৰে তেনেহ'লেও আজিৰ দিনটো অনুকূল বুলি ক'ব পৰা যায়। প্ৰেমত শুভ হ'ব দিনটো। লগতে কম বন্ধু বান্ধৱীসকল, নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা বা কৰ্মৰ প্ৰেৰণা লাভ কৰি আজি আপোনালোকে আগবাঢ়ি যাব পাৰিব আৰু যিকোনো কামত নিয়োজিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে।
খেল ধেমালি করা লোকসকলের কারণে দিনটির একেবারে বেয়া দেখি পোৱা নাযাব। তার পিছতেই কম বন্ধু বান্ধবীসকল ঘরুয়া পরিবেশত পারে যদি অকমান চকু রাখবলে চেষ্টা করব। ওচর চুবুরিয়ার লগত যাতে তর্ক বিতর্কত লিপ্ত নহয় তার প্রতি লক্ষ্য রাখা উচিত। রাজনৈতিক ক্ষেত্রের লগত জড়িত লোকসকলের নতুন চিন্তাধারণা দেখি পোৱা যাব পারে। আজি আপনার দিনটি কিছু ক্ষেত্রত উপকৃত হওয়া দেখি পোৱা যাব পাৰে। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রতো দিনটির মধ্যমভাবে পার হব। পোহনীয়া জীব জন্তু ঘরের হানি হওয়ার সম্ভাবনা দেখি পোৱা যাব। সেই কারণে আজি আপনার পোহনীয়া জীব জন্তুর উপর চকু রাখবল চেষ্টা করা উচিত। শিল্পী সাংস্কৃতিক জগতের জড়িত লোকসকলেও আজি একটা ভাল খবর পয়ার সম্ভাবনা দেখি পোৱা যাব পাৰে। ইয়ার পিছত আহিছে আমি মীন রাশিলৈ। মীন রাশির বন্ধু বান্ধবী সকলের হাতের পর মূল্যবান বস্তু হেরার সম্ভাবনা দেখি পোৱা যাব পাৰে। আজি আপোনালোকে যিকোনো শুভ কাম আৰম্ভ নকৰাটোৱেই উচিত। সাধারণ সমস্যার মাজেদি দিনটো পার কৰিবলগীয়া হ'ব পাৰে। ভাই ভনীৰ লগত থাকোঁতেও আজি আপোনালোকৰ কণ্ডলৰ সমস্যা দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক ক্ষতিৰ যোগ দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যৱসায়ত মনোযোগ দিয়াটো দরকার। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ আজি আপোনালোকে সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি সাৱধানতা অৱলম্বন কৰক। ঘৰুৱা পৰিৱেশতো দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, কাৰণ আজি আপোনালোকৰ খঙৰ মাত্ৰা বৃদ্ধি পাব পাৰে আৰু তাৰ ফলত কিছু ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত অলপ মনোযোগ দিয়াটো উচিত বা চকু ৰখাটো উচিত, তেতিয়াহে আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভ কৰিবলৈ সক্ষম হ'ব। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ তেওঁৰ স্বাস্থ্যৰ অৱনতি আজি ঘটিব পাৰে। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে সকলো ধৰণৰ আধৰুৱা কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজি অনুকূল সময় দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকে সহকৰ্মীৰ লগত থাকোঁতেও আনন্দময় হিচাপে পাৰ কৰিব আৰু আজি আপোনালোকে ঘৰুৱা পৰিৱেশতো সময় দিয়াৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰত যদি মূল্যবান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে কৰিব পাৰিব, কিন্তু ঘৰত যিকোনো শুভ কাম আজি আপোনালোকে আৰম্ভ নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রে আজি আপনার দিনটি কিছু অশান্তি নামি আহিব পাৰে। রাজনৈতিক ক্ষেত্রের জড়িত লোকসকলের আজি আপনার কর্মর প্রতি ভাবমূর্তি বৃদ্ধি হওয়া দেখবলে পাওয়া যাব। নতুনকৈ যদি রাজনৈতিক ক্ষেত্রের জড়িত আজি আপনার হব বিচাৰে তেনেহলে সুন্দরভাবে হব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুয়া সকলের কারণে ঘরুয়া সমস্যার মাজত সোমাই পড়া দেখবলে পোৱা যাব পাৰে। বিদ্যার্থীসকলের কারণে দিনটির ভবা ধরনের সিদ্ধি করব পাৰিব আৰু শিক্ষাগুরুসকলের কারণে দিনটি অনুকূল হিসাবে পার হওয়া দেখবলে পোৱা যাব পাৰে। ওচৰ চুবুৰিয়াৰ লগত থাকোঁতেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব, কিন্তু দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। প্ৰেমত আজি আপোনালোকৰ হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে বা হতাশাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। লগতে কিছু লোকৰ আজিৰ প্ৰেম বিচ্ছেদৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সন্তানক লৈ আজি আপোনালোকে আনন্দিত তথা গৰ্ব অনুভৱ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক।